ৱেলকাম টু হৰণটিপি। ফাইনেলি আমি পাই গ'লো এইটো নেক্সট লেভেল পূৰা। এতিয়া গৈ কিনে ইমান ধুনীয়া লাগিছে ন। তহঁতৰ কাৰণে মই য'ত হ'লে আহিম, গম পালি নে? টেনশ্যন নকৰিবি, চলো। এইবোৰ পূৰা ট্ৰেকিং পাৰ্টি, এইবোৰ ইমান কষ্ট হৈ অহা আছে তলৰ পৰা। ঘূৰি দিবি একদম ধুনীয়াকৈ। এনেকুৱা খাৰা খাৰা পাহাৰ, উঠিবা তাৰপিছত উঠিবা। বহুত কষ্ট আৰু